2017 চনৰ আপোনালোকে পোনপটোৱা সম্প্ৰচাৰ দেখুৱাব লৈছো খৰাবাৰী ৰাসৰ পৰা। এয়া আপোনালোকে দেখিবলৈ পাইছে খৰাবাৰী ৰাসৰ এটি দৃশ্য। মই মূৰ্তিবোৰ দেখুৱাই লৈ যাম এফালৰ পৰা, কেমেৰা পাৰ্চন বাকুৱে দেখুৱাব। ইয়াতে মই আপোনালোকক দেখুৱাব লৈছো কৃষ্ণৰ গৰু চৰোৱা এটি দৃশ্য, খুবেই দৃশ্য আৰু খৰাবাৰী ৰাসৰ এটি বিশেষ আকৰ্ষণ বুলি ক'ব পাৰি। আপোনালোকে পোনপটোৱা সম্প্ৰচাৰ একমাত্ৰ মোৰ মোবাইলতে দেখিবলৈ পাইছে, পোনপটোৱা সম্প্ৰচাৰ খৰাবাৰীৰ পৰা মই আপোনালোকক দেখুৱাবলৈ লৈছো। আন এটি দৃশ্য আপোনালোকক দেখুৱাবলৈ অনুৰোধ কৰিম কেমেৰা পাৰ্চন বাকু। এটি বিশাল আকাৰৰ অজগৰ, এই অজগৰটিৰ কমেও 100 ফুটতকৈ দীঘল এটি অজগৰ। খৰাবাৰী ৰাসৰ আপোনালোকে এক আজব দৃশ্য দেখুৱাই দিছে, এক সঁচাকৈ খুব উৎকণ্ঠা সকলোৰে এই অজগৰটিলৈ। আন এক দৃশ্য আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই পোনপটোৱা সম্প্ৰচাৰ দেখুৱাব বাকুৱে। এয়া কালীয় দমন বধ, যেতিয়া কৃষ্ণই গৰু চৰাবলৈ যায় সেই সময়ত যেতিয়া কালী দমন বধ কৰে তাৰে এটি দৃশ্য, মনমোহা দৃশ্য। সঁচাকৈ হিন্দু শাস্ত্ৰত এক লেখত ল'বলগীয়া কথা, হিন্দু শাস্ত্ৰৰ এক কথা হয়তো ক'তো নাই, এয়া কৃষ্ণৰ এক লীলা। আমাৰ দৰ্শকসকল আছে, দৰ্শকসকলৰ ওচৰলৈ মই যাব বিচাৰিম কেমেৰা পাৰ্চন বাকুৱে দৰ্শকসকলৰ ওচৰলৈ লৈ যাব। আপোনাৰ কেনেকুৱা লাগিছে ৰাসখন? বহুত ভাল লাগিছে ৰাসখন চাই কেনে। ইয়াতে কি কি দেখিবলৈ পাইছে? বহুত ধৰণৰ বস্তু দেখিবলৈ পাইছোঁ, যেনেকৈ অজগৰ সাপ, মানে মোৰ লাইফত ফাৰ্ষ্ট দেখা পাইছোঁ আৰু এইখন। এই বিশেষকৈ এইবোৰ বস্তু যি অজগৰ সাপ বনাইছে খৰাবাৰী ৰাসত, সেইটো আচলতে আমি বলিউড বা হলিউডৰ ফিল্মত দেখোঁ, আজি নিশ্চয় কৰে দেখা পাই কেনেকুৱা লাগিছে আপোনাৰ? ইমান ধুনীয়া লাগিছে যে মোৰ নিজে ক'ব নোৱাৰোঁ যে কি মই কি ক'ম বুলি। নিশ্চয় জনসাধাৰণে নিশ্চয় উৎফুল্লিত হৈছে, এক বিশেষ ধৰণৰ প্ৰস্তুতি লৈছে খৰাবাৰী ৰাস উৎসৱ সমিতিয়ে। আন এক দৃশ্য দেখুৱাবলৈ লৈছোঁ আপোনালোকক মই, এয়া অগাহুৰ বধ, কৃষ্ণৰ অগাহুৰ বধ। বিশেষকৈ এইটো কৃষ্ণ চৰিত্ৰত আমি দেখিবলৈ পাওঁ, কেমেৰা পাৰ্চন বাকুৱে ভালদৰে দেখুৱাইছে আপোনালোকক খৰাবাৰী ৰাসৰ পৰা পোনপটোৱা সম্প্ৰচাৰ দেখিবলৈ পাইছে অকল মাত্ৰ মোৰ কেমেৰাত। এয়া ভগৱান কৃষ্ণৰ এক লীলা, যেতিয়া ভগৱান কৃষ্ণই লীলা কৰি গৰুৰ গাখীৰ খাই চুৰ কৰি, সেই দৃশ্যটি এক মনমোহা দৃশ্য। সঁচাই হিন্দু ধৰ্ম এক অকল্পনিক দৃশ্য, হিন্দু ধৰ্মৰ পোনপটোৱা সম্প্ৰচাৰ। বিভিন্ন দৰ্শকসকলে ইয়াতে ভিৰ কৰা দেখা যায় সাধাৰণতে। আন এক সম্প্ৰচাৰ আপোনালোকক আন এক বস্তু দেখুৱাবলৈ লৈছোঁ এই পূজাখনত, অকল কৃষ্ণ নাহে, ভগৱান শিৱ আহিছে। ইয়াত চাওক, ভগৱান শিৱৰ এক বিশেষ অতিথি হিচাপে আহিছে ভগৱান শিৱ খৰাবাৰী ৰাসত, বিশেষ অতিথি, বিশিষ্ট অতিথি। কেমেৰা পাৰ্চন বাকুৱে দেখুৱাইছে ভগৱান শিৱৰ লগতো ভগৱান ৰাম, এয়া সীতা আৰু ভগৱান লক্ষ্মণকো অহা দেখা পাইছোঁ আমি। পোনপটোৱা সম্প্ৰচাৰ দেখুৱাইছে কেমেৰা পাৰ্চন বাকুৱে। মই আন এজন দৰ্শকৰ ওচৰলৈ যাম, আন এজন দৰ্শক আহিছে। মই আপোনাৰ কেনেকুৱা লাগিছে ৰাসখনত আহি আৰু কেনেকুৱা কি দেখিবলৈ পাইছে ৰাসখনত?
আরেক দৃশ্য আমি বালি আর সুগ্রীবজির দৃশ্য, সেই দৃশ্যটি আপনার দেখো মানে এয়া বালি আর সুগ্রীবর যে যুদ্ধর দৃশ্য, এই বিশেষ রামায়ণের কাটি অনা হয়েছে, যেটা রাম যেটা এই রামায়ণের দৃশ্য, এই রামায়ণের দৃশ্য আপনার পূর্ণ এক আজব দৃশ্য সচাকই হিন্দু ধর্ম, ইয়াতে প্রত্যেকটা ভগবানের সঙ্গে প্রত্যেকটা দৃশ্য দেখা হয়েছে, প্রত্যেকটা ভগবানের কাহিনী এটি মূর্তির সঙ্গে সন্নিবিষ্ট থাকে। আমি পূর্ণ সম্পর্চা দেখলো সুখরাবাড়ি রাসের কবরা গেগর উপসভাপতি আন এজন ব্যক্তিলে মধ্যে লই যাম ক্যামেরাটো, কবরা গেগর সহকারী সম্পাদক আছে এইজন, কবরা গেগর সহকারী সম্পাদক অকলমাত্র ফেসবুক লাইভ, ক্যামেরা পার্সন বাকুর সহ মানে রাতুল বিশ্বাস, খয়াবাড়ী।